নমস্কাৰ, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মই মজিদ। বন্ধুসকল, পলকতে চাওঁ আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, পুনৰ উত্তপ্ত ভাৰত চীন সীমান্ত, টাৱাং দখলৰ চেষ্টা চীনৰ, 600গৰাকী চীনা সেনাক প্ৰতিহত কৰিলে ভাৰতীয় সেনাই। অৰুণাচলৰ ভাৰত চীন সীমান্তত বৃদ্ধি পাইছে উত্তেজনা। যোৱা 9 ডিচেম্বৰত সীমান্তত চীনা আৰু ভাৰতীয় সেনাৰ মাজত সংঘটিত হোৱা সংঘাতৰ পিছতেই ক্ৰমাৎ বৃদ্ধি পাইছে উত্তেজনা। এই সংঘাতৰ পিছতে ভাৰতীয় বায়ুসেনাই অৰুণাচল সীমান্তত বিমান টহল আৰম্ভ কৰিছে। টাৱাঙৰ আকাশত বৃদ্ধি পাইছে যুদ্ধ বিমানৰ চলাচল। শেহতীয়াকৈ প্ৰকাশিত খবৰ অনুসৰি আগ্ৰাসী চীনে 9 ডিচেম্বৰত ভাৰতীয় সেনাৰে সংঘাতত লিপ্ত হোৱাৰ পূৰ্বেও 3বাৰকৈ চীনা ড্ৰ'ন ভাৰতলৈ প্ৰেৰণ কৰাৰ চেষ্টা কৰিছিল। এনে ঘটনাৰ প্ৰতি লক্ষ্য কৰিয়েই ভাৰতীয় বায়ুসেনাই অৰুণাচল সীমান্তত যুঁজাৰু বিমান অধিক মোতায়েন কৰিছে। সংবাদ সংস্থা এনাৰ মতে টাৱাঙৰ য়াংজিৰ এলঅচিৰ কাষৰ 2টা অঞ্চলত চীনে ভাৰতীয় সেনাৰ অৱস্থিতিৰ বিৰোধিতা কৰিছে। যোৱা কেইবাটাও সপ্তাহত ভাৰতীয় সেনাৰ এই চকীসমূহৰ ফালে চীনে ড্ৰ'ন প্ৰেৰণ কৰিবলৈ চেষ্টা কৰি আহিছে। অৱশ্যে ভাৰতীয় সেনাই চীনৰ এনে প্ৰচেষ্টা বিফল কৰিছে। সূত্ৰত প্ৰকাশিত খবৰ মতে চীনা ড্ৰ'ন যদিহে এলঅচিৰ সমতুল্যভাৱে উৰে তেন্তে ভাৰতীয় সেনাৰ ইয়াত কোনো সমস্যা নাথাকিব। যদিহে চীনৰ ড্ৰ'ন বা বিমান ভাৰতীয় সীমালৈ আগবাঢ়ি আহে তেন্তে চীনৰ সেই ড্ৰ'ন আৰু বিমানৰ বিৰুদ্ধে ভাৰতীয় বায়ুসেনাই আক্ৰমণাত্মক ৰূপত ব্যৱস্থা গ্ৰহণ কৰিব। উল্লেখযোগ্য যে দেশৰ আভ্যন্তৰীণ প্ৰতিৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি উত্তৰ পূৰ্বাঞ্চলত বায়ুসেনাৰ উপস্থিতি যথেষ্ট শক্তিশালী কৰা হৈছে। তেজপুৰ আৰু তিনিচুকীয়াৰ বিমানঘাটিত Sukhoi-30 মোতায়েন কৰা হৈছে। ৰাফেল যুঁজাৰু বিমান ৰখা হৈছে পশ্চিমবংগৰ হাসিমাৰাত। এই ঠাইৰ পৰা অতি কম সময়তে ৰাফেলে উত্তৰ পূৰ্বাঞ্চলৰ আকাশত উৰি প্ৰতিৰক্ষাক অধিক শক্তিশালী কৰি তুলিব পাৰে। উল্লেখযোগ্য যে টাৱাং সাগৰ পৃষ্ঠৰ পৰা 17,000 ফুট উচ্চতাত অৱস্থিত। প্ৰতিৰক্ষাৰ ফালৰ পৰা টাৱাং অতি গুৰুত্বপূৰ্ণ। সমগ্ৰ অৰুণাচল প্ৰদেশ টাৱাঙৰ পৰা নিৰীক্ষণ কৰিব পাৰি, যাৰ বাবে চীনে টাৱাং দখল কৰিবলৈ চেষ্টা চলাই আছে বুলি খবৰ প্ৰকাশ পাইছে। 1962ৰ যুদ্ধত চীনে টাৱাং দখল কৰিছিল। অৱশ্যে যুদ্ধ বিৰতিৰ পিছত চীন টাৱাঙৰ পৰা পিছুৱাই গৈছিল। টাৱাঙৰ ওপৰত চীনৰ ৰঙা চকুৰ আন এক কাৰণ হ'ল তিব্বত। টাৱাঙৰ পৰা তিব্বতৰ ওপৰত নজৰ ৰখাটো অতি সহজ। আন এক তথ্য অনুসৰি চীনে টাৱাং দখলৰ চক্ৰান্তৰ আঁৰত আছে দালাই লামা। 1959চনত তিব্বত এৰি দালাই লামাই টাৱাঙত প্ৰৱেশ কৰি তাতে কিছুদিন থাকি পৰৱৰ্তী সময়ত টাৱাঙৰ পৰা নামি আহিছিল। টাৱাঙত নিৰ্মাণ কৰা হৈছিল ডাঙৰ বৌদ্ধ মঠ। তিব্বতৰ চীনৰ অৱস্থিতিৰ বিৰোধিতা কৰা দালাই লামাৰ বাবেই এতিয়া চীনে টাৱাং দখল কৰাটো সন্মানৰ যুঁজ হিচাপে গণ্য কৰিছে বুলিও চৰ্চা চলিছে। উল্লেখযোগ্য যে যোৱা 9 ডিচেম্বৰত টাৱাঙৰ য়াং ষ্টেজ 17,000 ফুট উচ্চতাত থকা ভাৰতীয় চকী দখল কৰিবলৈ প্ৰায় 600গৰাকী চীনা সেনাই চেষ্টা চলাইছিল। ভাৰতত অনুপ্ৰৱেশ কৰি চীনৰ সেনাই চলোৱা এই উপচেষ্টাৰ সময়ত তেওঁলোকে লাঠি আৰু বৈদ্যুতিক লাঠিৰে সজ্জিত হৈ আহিছিল। এই অনুপ্ৰৱেশ তথা আক্ৰমণ প্ৰতিহত কৰিবলৈ সাজু হৈ আছিল ভাৰতীয় সেনা। দুয়োপক্ষৰ সংঘাতৰ অন্তত ভাৰতৰ 30জন সেনা আহত হোৱাৰ তথ্য লাভ কৰাৰ বিপৰীতে চীনৰ তাতোকৈও বেছি সেনা আহত হৈছে বুলি খবৰ প্ৰকাশ পাইছে। ভাৰতীয় সেনাৰ সূত্ৰত ৰাষ্ট্ৰীয় সংবাদ মাধ্যমে প্ৰকাশ কৰা খবৰ মতে বহু চীনা সেনাৰ হাড় ভাঙি পঠাইছে ভাৰতীয় সেনাই। পৰৱৰ্তী খবৰ, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ মুকুলি চিঠি শিৱসাগৰ সমষ্টিৰ বিধায়ক তথা ৰাইজৰ দলৰ মুৰব্বী অখিল গগৈ। অখিল গগৈয়ে মন্তব্য কৰি কয় যে, মুখ্যমন্ত্ৰী ডাঙৰীয়া, আপুনি আৰু কিমান লুণ্ঠন চলাব? আপোনাৰ দিনতে আটাইতকৈ ভয়ংকৰ আৰু নিৰ্লজ্জ লুণ্ঠন চলিছে ৰাজ্যত। এই মন্তব্য অখিল গগৈৰ। মুখ্যমন্ত্ৰী ডাঙৰীয়া, কিমান আৰু লুণ্ঠন চলাব? আপোনাৰ দিনতে আটাইতকৈ ভয়ংকৰ আৰু নিৰ্লজ্জ লুণ্ঠন চলিছে। বিজেপিৰ একাংশ নেতাৰ আটাইতকৈ ডাঙৰ উপাৰ্জনেই হ'ল কয়লা খনন। ফেচবুকত মুখ্যমন্ত্ৰীলৈ বিস্ফোৰক চিঠি অখিল গগৈৰ। অবৈধ কয়লা খননক লৈ সৰব শিৱসাগৰ সমষ্টিৰ বিধায়কগৰাকী। দিহিংপাটকাই ৰাষ্ট্ৰীয় উদ্যানত 500 ফকলেন আৰু জেচিবিৰে দৈনিক চলিছে অবৈধ খনন।
স্বৰ্গদেৱ চুকাফাৰ স্মৃতি বিজড়িত পাটকাই পাহাৰত চলিছে ধ্বংসলীলা। লিডু মাৰ্ঘেৰিটাৰ অবৈধ কয়লা খনন বন্ধ কৰাৰ দাবী অখিল গগৈৰ। পৰৱৰ্তী খবৰ, চৰকাৰী শিক্ষকসকললৈ ৰাজ্যৰ শিক্ষা বিভাগৰ জৰুৰী নিৰ্দেশনা। বিষয় শিক্ষকে এতিয়াৰ পৰা পঢ়ুৱাব লাগিব ষষ্ঠ শ্ৰেণীৰ পৰা। এতিয়াৰ পৰা ষষ্ঠ শ্ৰেণীৰ পৰাই পাঠদান কৰিব লাগিব বিষয় শিক্ষকসকলে। শিক্ষা বিভাগৰ পৰা এই গুৰুত্বপূৰ্ণ নিৰ্দেশনা দিয়া হৈছে। শিক্ষা ক্ষেত্ৰ আঁচনি অনুসৰি এই নিৰ্দেশনা দিয়া মাধ্যমিক শিক্ষা বিভাগে। মাধ্যমিক শিক্ষা বিভাগৰ সচিব ডক্টৰ বিজয়া চৌধুৰীৰ নিৰ্দেশনা অনুসৰি শিক্ষাৰ মান উন্নত কৰাৰ স্বাৰ্থতেই এই সিদ্ধান্ত লৈছে ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগে। উল্লেখযোগ্য যে পূৰ্বে একাদশ দ্বাদশ শ্ৰেণীতহে পাঠদান কৰিছিল বিষয় শিক্ষকে। অৱশ্যে কিছুসংখ্যক বিষয় শিক্ষকে পাঠদান কৰিছিল মাধ্যমিক পৰ্যায়তো। সেয়া বাধ্যতামূলক নাছিল যদিও এতিয়া ষষ্ঠ শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণী পৰ্যন্ত পঢ়োৱাটো নিয়মত পৰিণত কৰা হৈছে। বন্ধুসকল, তাৰপিছৰ চাৰি নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, পান কাৰ্ডৰ গৰাকীলৈ এক জৰুৰী নিৰ্দেশনা। নতুন বছৰত অচল হৈ পৰিব পাৰে আপোনাৰ পান কাৰ্ডখন। পান কাৰ্ডৰ গৰাকীলৈ এক জৰুৰী নিৰ্দেশনা। নতুন বছৰত অচল হৈ পৰিব পাৰে আপোনাৰ পান কাৰ্ড। চেণ্ট্ৰেল বৰ্ড ডিৰেক্ট টেক্সৰ সকিয়নি। 2023 বৰ্ষৰ 31 মাৰ্চৰ পূৰ্বে কৰিব লাগিব বিশেষ কাম। আপোনাৰ পান কাৰ্ডখন আধাৰ কাৰ্ডৰ সৈতে সংযুক্ত কৰিব লাগিব। পান কাৰ্ড আৰু আধাৰ কাৰ্ড লিংক কৰাৰ অন্তিম তাৰিখ হৈছে 2023 চনৰ 31 মাৰ্চ। পৰৱৰ্তী খবৰ, বিজেপি চৰকাৰক খোৰদাৰ সমালোচনা এ আই ইউ ডি এফ প্ৰধান মৌলানা বদৰুদ্দিন আজমলৰ। বদৰুদ্দিন আজমলে মন্তব্য কৰি কয় যে এখন হাতত কোৰাণ আৰু আনখন হাতত লেপটপ দিয়াৰ কথা কৈছিল বিজেপি চৰকাৰে। মুছলমানৰ সমস্যাক লৈ সদনত মৌলানা বদৰুদ্দিন আজমলৰ বক্তব্য, লগতে সদনত হিমন্ত বিশ্ব শৰ্মাৰ বুলডোজাৰ নীতিক লৈও প্ৰশ্ন উত্থাপন কৰে বদৰুদ্দিন আজমলে। এখন হাতত কোৰাণ আৰু আনখন হাতত লেপটপ দিয়াৰ কথা কৈছিল বিজেপি চৰকাৰে, কিন্তু মুছলমানক শিক্ষা দিয়াত ব্যৰ্থ হ'ল বিজেপি চৰকাৰ। কেনেকৈ আগবাঢ়িব মুছলমান সমাজ? এইসকলে এদিন শিক্ষা নাপাই চুৰ ডকাইত হ'ব। চৰকাৰে বন্ধ কৰা সংখ্যালঘুৰ জলপানীও পুনৰ দিয়াৰ ব্যৱস্থা কৰক। মুছলমানৰ সমস্যাক লৈ সদনত মৌলানা বদৰুদ্দিন আজমলৰ বক্তব্য, সদনত হিমন্ত বিশ্ব শৰ্মাৰ বুলডোজাৰ নীতিক লৈ প্ৰশ্ন উত্থাপন কৰে বদৰুদ্দিন আজমলে। বেদখলকাৰীৰ বিৰুদ্ধে আইনী ব্যৱস্থা লোৱাত আমাৰ কোনো আপত্তি নাই। সময় বান্ধি নিদিয়াকৈ উচ্ছেদ চলাইছে হিমন্ত চৰকাৰে। ঠাণ্ডা দিনত বন্ধ কৰি ৰাখিব লাগে উচ্ছেদ প্ৰক্ৰিয়া। এই মন্তব্য কৰে এ আই ইউ ডি এফ প্ৰধান মৌলানা বদৰুদ্দিন আজমলে। পৰৱৰ্তী খবৰ, অনলাইনত সামগ্ৰী ক্ৰয় কৰা সকলৰ বাবে জৰুৰী খবৰ। অনলাইনত বিহংগতি থকা সামগ্ৰী লাভ কৰিছে নেকি আপুনি? যদি লাভ কৰিছে তেন্তে আপোনাৰ বাবে ভাল খবৰ। মুকলি কৰা হৈছে হেল্পলাইন নম্বৰ। এই নম্বৰত ফোন কৰি লগে লগে আপুনি দিব পাৰিব অভিযোগ। অনলাইনত সামগ্ৰী ক্ৰয় কৰা সকলৰ বাবে গুৰুত্বপূৰ্ণ খবৰ। আপুনি অনলাইনত বিহংগতি থকা সামগ্ৰী লাভ কৰিছে নেকি? যদি অনলাইনত বেয়া সামগ্ৰী লাভ কৰিছে তেন্তে এই খবৰ আপোনাৰ বাবে। মোবাইলত ছেভ কৰি ৰাখক এটি বিশেষ নম্বৰ। নম্বৰটো হৈছে 1915। 1915 হেল্পলাইন নম্বৰত যোগাযোগ কৰি আপুনি দিব পাৰিব অভিযোগ। গ্ৰাহকসকলৰ বাবে মুকলি কৰা হৈছে ৰাষ্ট্ৰীয় উপভোক্তা হেল্পলাইন নম্বৰ। নম্বৰটো হৈছে 1915। এই নম্বৰত ফোন কৰি ই কমাৰ্চ প্লেটফৰ্মৰ জৰিয়তে ক্ৰয় কৰা সামগ্ৰীৰ বিসংগতি সন্দৰ্ভত অভিযোগ দিব পাৰিব। পৰৱৰ্তী খবৰ, দিল্লীৰ শ্ৰদ্ধা হত্যাকাণ্ডৰ চাঞ্চল্য মাৰ নাযাওঁতে দেশত পুনৰ ভয়ংকৰ হত্যাকাণ্ড। এইবাৰ পুত্ৰই পিতৃক হত্যা কৰিলে 32 টুকুৰা। আৰক্ষীৰ ভয়ত পিতৃৰ মৃতদেহৰ টুকুৰাবোৰ পেলালে বৰিঙৰ গাঁতত। দিল্লীৰ শ্ৰদ্ধা হত্যাকাণ্ডৰ ঘটনাই বৰ্তমানে সমগ্ৰ দেশ তোলপাল লাগি থকাৰ সময়তে
পুনৰ আন এক ভয়ংকৰ খবৰ পোহৰলৈ আহিছে। এইবাৰ এগৰাকী পুত্ৰই পিতৃক হত্যা কৰি কৰিলে 32 টুকুৰা। শ্ৰদ্ধাৰ 35 টুকুৰা কৰা প্ৰেমিকৰ দৰে এইবাৰ এগৰাকী পুত্ৰই পিতৃক হত্যা কৰি শৰীৰ 32 টুকুৰা কৰে। এই শিহৰণকাৰী ঘটনা সংঘটিত হৈছে কৰ্ণাটকৰ বাগলকোটত। হত্যাকাৰী পুত্ৰই পিতৃক হত্যা কৰি মৃত শৰীৰটোৰ 32টা টুকুৰা কৰি সেই টুকুৰাবোৰ এক পানীৰ বৰিঙৰ বাবে খান্দি থোৱা বৰৱেলৰ গাঁতত পেলাই দিয়ে। এই ঘটনা পোহৰলৈ অহাৰ পাছতেই তোলপাল লাগি যায় সকলোফালে। আৰক্ষীয়ে শৰীৰৰ টুকুৰাবোৰ উদ্ধাৰ কৰাত বহু সমস্যাত পৰে। পাছত কোনোমতে সোধপোছ কৰি উদ্ধাৰ কৰা টুকুৰাবোৰ। আনহাতে অভিযুক্ত পুত্ৰকো আটক কৰিছে আৰক্ষীয়ে। অভিযুক্ত পুত্ৰৰ নাম বিঠল কুলালী। বিঠলক গ্ৰেপ্তাৰ কৰি ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে। অভিযোগ অনুসৰি 6 ডিচেম্বৰৰ দিনা 20 বছৰীয়া বিঠলে খঙতে পিতৃ পৰশুৰাম কুলালীক লোহাৰ ৰডেৰে হত্যা কৰে। আৰক্ষীয়ে জনোৱা অনুসৰি পৰশুৰামে প্ৰায়ে সুৰাৰ নিচাত আহি দুই পুত্ৰৰ সৰু বিঠলক গালি গালাজৰ লগতে দুৰ্ব্যৱহাৰ কৰিছিল। মৃত পৰশুৰামৰ পত্নী আৰু জ্যেষ্ঠ পুত্ৰ পৃথকে বাস কৰে। কেৱল সৰু পুত্ৰহে পিতৃৰ সৈতে বাস কৰে। ঘটনা সন্দৰ্ভত জানিব পৰা অনুসৰি বিগত মঙলবাৰে বিঠলে পিতৃৰ উৎপীড়ন আৰু সহ্য কৰিব নোৱাৰি এডাল লোহাৰ ৰড লৈ পিতৃক হত্যা কৰে। হত্যাকাণ্ডৰ পিছত বিঠলে পৰশুৰামৰ মৃতদেহটো 32 টুকুৰাকৈ কাটি পেলায়। পাছত আৰক্ষীৰ ভয়ত পিতৃৰ শৰীৰৰ সেই টুকুৰাবোৰ বাগালকোট জিলাৰ এখন চহৰৰ মুধলৰ উপকণ্ঠত খেতিপথাৰৰ এটা খোলা বৰৱেলত পেলাই দিয়ে। পৰৱৰ্তী খবৰ আধাৰ কাৰ্ডৰ গৰাকীলৈ জৰুৰী খবৰ। UIDAIয়ে জাৰি কৰিছে নতুন নিৰ্দেশনা। আধাৰ কাৰ্ডৰ গৰাকীলৈ জৰুৰী খবৰ। UIDAIয়ে জাৰি কৰিছে নতুন নিৰ্দেশনা। 5 বছৰৰ পৰা 15 বছৰৰ শিশু কিশোৰীৰ আধাৰ সন্দৰ্ভত বিশেষ নিৰ্দেশনা জাৰি কৰিছে আধাৰ কাৰ্ড কৰ্তৃপক্ষই। 5ৰ পৰা 15 বছৰৰ শিশু কিশোৰীয়ে আধাৰৰ বায়োমেট্রিক তথ্য আপডেট কৰাটো বাধ্যতামূলক। সম্পূৰ্ণ বিনামূলীয়াকৈ বায়োমেট্রিক তথ্য আপডেট কৰিব পাৰিব। আধাৰৰ বায়োমেট্রিক তথ্য আপডেট কৰোঁতে 1 টকাও ভৰিব নালাগে আপুনি। যদিহে আপোনাৰ পৰা ধন বিচাৰে তেন্তে অভিযোগ দিয়ক 1947 নম্বৰত অথবা help@UIDAI.gov.in যোগে পঞ্জীয়ন কৰিব পাৰে আপোনাৰ অভিযোগ। বায়োমেট্রিক তথ্য আপডেট কৰাৰ পাছতো সলনি নহয় আধাৰ কাৰ্ডৰ নম্বৰ। পৰৱৰ্তী খবৰ সাৱধান, কৰোণা ভাইৰাছৰ পিছত এইবাৰ দেশত তাণ্ডৱ চলাব পাৰে জিকা ভাইৰাছে। দেশত ধৰা পৰিল জিকা ভাইৰাছৰ প্ৰথমটো ঘটনা, যাৰ বাবে সমগ্ৰ কৰ্ণাটকত জাৰি কৰা হৈছে সতৰ্কতা। কৰ্ণাটকত জিকা ভাইৰাছৰ প্ৰথমটো ঘটনা পোহৰলৈ আহিছে। ৰাজ্যখনত এগৰাকী 5 বছৰীয়া ছোৱালী জিকা ভাইৰাছত আক্ৰান্ত হোৱাৰ খবৰ পোৱা গৈছে। কৰ্ণাটকৰ স্বাস্থ্যমন্ত্ৰী কে সুধাকৰে কয় যে চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই, কিয়নো চৰকাৰে সকলো প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰিছে। এই সন্দৰ্ভত শীঘ্ৰে নিৰ্দেশনা জাৰি কৰা হ'ব বুলি তেওঁ জনায়। ৰায়চূড়ত জিকা ভাইৰাছৰ ঘটনা সন্দৰ্ভত সোধাত কে সুধাকৰে কয় যে আমি পুনৰ এটা পৰীক্ষাগাৰৰ পৰা জিকা ভাইৰাছৰ নিশ্চিত ঘটনাৰ বিষয়ে এটা ৰিপৰ্ট পাইছোঁ। 5 ডিচেম্বৰত এই সন্দৰ্ভত ব্যৱস্থা গ্ৰহণ কৰাৰ পিছত 8 ডিচেম্বৰত ৰিপৰ্ট দিয়া হয়। 3টা নমুনা পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছিল, যাৰ ভিতৰত 2টা নেগেটিভ আৰু 1টা পজিটিভ আছিল। আমি সম্পূৰ্ণ সাৱধানতা অৱলম্বন কৰি আছোঁ। সাংবাদিকৰ আগত তেওঁ কয় যে কেইমাহমান আগতে কেৰালা, মহাৰাষ্ট্ৰ আৰু উত্তৰ প্ৰদেশত জিকা ভাইৰাছৰ ঘটনা ধৰা পৰিছিল। স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে কয় যে কৰ্ণাটকত এইটো প্ৰথম নিশ্চিত ঘটনা। ডেংগু আৰু চিকুনগুনিয়াৰ বাবে ছিৰাম পৰীক্ষা কৰোঁতে এইটো সন্মুখলৈ আহিছে। সাধাৰণতে 10% নমুনা পৰীক্ষাৰ বাবে পুনেলৈ প্ৰেৰণ কৰা হয়, যাৰ ভিতৰত এইটো পজিটিভ আহিছে। উল্লেখযোগ্য যে জিকা ভাইৰাছ ৰোগ সংক্ৰমিত এডিছ মহৰ কামোৰৰ জৰিয়তে বিয়পে, যিটো ডেংগু আৰু চিকুনগুনিয়াৰ দৰে সংক্ৰমণৰ বাবেও জনাজাত। 1947 চনত উগাণ্ডাত প্ৰথমবাৰৰ বাবে ভাইৰাছটো চিনাক্ত কৰা হৈছিল। স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে কয় যে ৰাজ্যখনত এতিয়ালৈকে জিকা ভাইৰাছৰ আৰু নতুন কোনো ঘটনা পোৱা হোৱা নাই আৰু চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই। তেওঁ লগতে কয় যে চৰকাৰে পৰিস্থিতিটো সাৱধানে নিৰীক্ষণ কৰি আছে।
জিকা ভাইৰাছ প্ৰথমবাৰৰ বাবে 2017 চনত ভাৰতত প্ৰৱেশ কৰিছিল। তাৰপিছত আহমেদাবাদৰ পৰা জিকা ভাইৰাছ বিয়পাৰ খবৰ আহিছিল। সেই বছৰতে তামিলনাডুতো জিকা ভাইৰাছৰ পৰা আক্ৰান্তৰ খবৰ পোৱা গৈছিল। জিকা ভাইৰাছ এডিছ মহৰ জৰিয়তে বিয়পিছে। ভাইৰাছটো অতি সোনকালে বিয়পে। যদি জিকা ভাইৰাছৰ দ্বাৰা সংক্ৰমিত ব্যক্তি এজনক এডিছ মহে কামোৰে, তেন্তে ভাইৰাছটো ইয়াৰ জৰিয়তেও বিয়পিব পাৰে। এনেদৰে জিকা ভাইৰাছ এজন ব্যক্তিৰ শৰীৰৰ পৰা আন এজনলৈ বিয়পি আছে। জিকা ভাইৰাছৰ প্ৰাৰম্ভিক লক্ষণবোৰ অতি মৃদু। অৱশ্যে জটিলতাৰ ক্ষেত্ৰত ৰোগীক চিকিৎসালয়ত ভৰ্তি কৰাৰ প্ৰয়োজন হ'ব পাৰে। জিকাৰ আটাইতকৈ সচৰাচৰ লক্ষণবোৰৰ ভিতৰত আছে জ্বৰ, গাঁঠিৰ বিষ, পেশীৰ বিষ, মূৰৰ বিষ আৰু বমি।